হেল্ল' ফ্ৰেণ্ড, আপুনি যদি সঁচা অন্তৰৰ পৰা কাৰোবাক ভাল পায় তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। আজি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব বিচাৰিছোঁ এটা সঁচা প্ৰেম কাহিনী। তো ভিডিঅ'টো শেষলৈ চাব, তেতিয়াহে কিবা বুজিব পাৰিব। সঁচা প্ৰেম কাহিনী। এবাৰ ছোৱালী এজনী আৰু ল'ৰা এটাৰ ব্ৰেকআপ হ'ল। ইজনে সিজনক বহুত ভাল পাইছিল, কিন্তু ভুল বুজাবুজিৰ বাবে সিহঁতৰ সম্বন্ধ অন্ত পৰিছিল। কিন্তু ঘটনাক্ৰমে দুয়ো এদিন এটা ডাঙৰ চাকৰিৰ বাবে ইণ্টাৰভিউ দিবলৈ গৈ লগালগি হ'ল। খা-খবৰ সুধি ছোৱালীজনীয়ে ক'লে, শুনিছোঁ তোমাৰ নতুন প্ৰেমিকাজনী বোলে বহুত ধুনীয়া। ল'ৰাই ক'লে, লগৰবোৰে তেনেকৈ কয়, কিন্তু তোমাতকৈ ধুনীয়া নহয়। ছোৱালীজনীয়ে ক'লে, তাই বোলে বহুত ডাঙৰ চৰকাৰী চাকৰি কৰে। ল'ৰা, হয়, বহুত দৰমহা পায়, কিন্তু তাই মোক তোমাৰ দৰে মৰম দিব নোৱাৰে। ছোৱালী, মনে মিলা ছোৱালী পাই গ'লা যেতিয়া বিয়া কেতিয়া পাতিবা? তুমি যাৰ লগতে নাথাকা, মই তোমাক সদায় ভাল পাই থাকিম। ল'ৰা, পাতিলে জনাম দিয়া। ছোৱালী, শুভেচ্ছা জনালো, ভালদৰে থাকিবা। তোমাৰ সুখেই মোৰ সুখ। ছোৱালীজনীৰ চকু চলচলীয়া হৈ গ'ল। যেনে তেনে চকুলো সামৰি বিদায় লৈ যাব লওঁতে ল'ৰাটোৰ হাতখন ৰুমালেৰে মেৰিয়াই থোৱা দেখি ক'লে, ছোৱালী, কি হ'ল হাতত? ল'ৰা, তোমাক এটা কথা কোৱাই নাই, আমাৰ ব্ৰেকআপ হ'ল নহয়। ছোৱালী, কিয়? আকৌ নতুন কাৰোবাক লগ পালা নেকি? ল'ৰা, সিদিনা তাই মোক টেটু কৰি তাইৰ নামটো মোৰ হাতত লিখিবলৈ কৈছিল। ময়ো তাৰ কথামতে আৰ্টিষ্টৰ ওচৰলৈ গ'লো। কিন্তু কিয় নাজানো, যেতিয়া আৰ্টিষ্টজনে প্ৰেমিকাৰ নামটো সুধিলে, তেতিয়া মই তোমাৰ নামটো কৈ দিলো। আৰু তোমাৰ নামটো মোৰ হাতত লিখা হৈ গৈছে। তোমাৰ নাম মোৰ হাতত দেখা পাই তাই মোক এৰি গুচি গ'ল। ছোৱালীজনীৰ চকু পানী ওলাই আহিল। তাই ল'ৰাটোক সাৱটি ধৰি কান্দি কান্দি ক'লে, ছোৱালী, তুমি মোক ইমান ভাল পোৱা? ল'ৰা, বহুত বহুত ভাল পাওঁ। ছোৱালী, আই লাভ ইউ জান। ল'ৰা, আই লাভ ইউ শুন কান্দোনৰ মাজতে হাঁহিৰ কলকলনি উঠিল। প্ৰেম এক স্বৰ্গীয় অনুভূতি। প্ৰেম সঁচা হ'লে দুটা শৰীৰত এটা আত্মা থকা যেন লাগে। ভুল বুজাবুজি হোৱাটো স্বাভাৱিক। এইবোৰ বাধা আঁতৰাই আগুৱাই যোৱাটো সঁচা প্ৰেমৰ লক্ষণ। আপোনালোকৰ মতামত কি কমেণ্ট কৰি জনাব। মই লিখা কাহিনীটো কেনে লাগিল? ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যদি কাহিনীটোত কিবা ভুল হ'লে মোক ক্ষমা কৰি দিব। ধন্যবাদ। আজিলৈ ইমানতে। আকৌ লগ পাম নতুন এবাৰ লভ ষ্টৰীৰ সৈতে।